ৰাইমনা ৰাষ্ট্ৰীয় উদ্যানৰ সীমামূৰীয়া অঞ্চলত বসবাস কৰি থকা ৰাইজক ৰাইমনা হাজাৰী বাংলো দৈমালু টুৰিজিম ছ'চাইটিৰ উদ্যোগত আৰু ৱাইল্ড লাইফ ট্ৰাষ্ট অফ ইণ্ডিয়াৰ সহযোগত লতামাৰীস্থিত ঠেকা বজাৰ আৰ9 একাডেমীত 25 আৰু 26 ছেপ্টেম্বৰ দুদিনীয়া কাৰ্যসূচীৰে প্ৰকৃতি সংৰক্ষণৰ আৰু পৰ্যটনৰ আকৰ্ষণীয় ঠাই হিচাপে গঢ় দিয়াৰ ওপৰত 45জন শিক্ষিত নিবনুৱা যুৱক যুৱতীক প্ৰশিক্ষণ অনুষ্ঠিত কৰে ৱাইল্ড লাইফ ট্ৰাষ্ট অফ ইণ্ডিয়া যোজনাৰ সঞ্চালক সনাতন ডেকাই। এইটো মানে প্ৰথম অৰ্গেনাইজ কৰিছিলে আমাৰ গোল্ডেন লেংগুৰ ইকো টুৰিজিম ছ'চাইটি ৰাইমনা। তাৰপিছতে আমাৰ কচুগাঁৱত এটা লোকেল NGO অনুষ্ঠান কৰিছিলে। এতিয়া আজি টেকা বজাৰত যোৱাকালিৰ পৰা দুদিন ধৰি ট্ৰেইনিং চলি আছে। এইটো অৰ্গেনাইজ কৰিছে আমাৰ ইয়াতে ৰাইমনা হাজৰাই বাংলোৰ দৈমু ইকো টুৰিজিম ছ'চাইটি। ইয়াতে টোটেল 40 পাৰ্টিচিপেণ্ট আছে আৰু খুব ভাল খবৰ, ইয়াৰ দুজনৰ মাষ্টাৰ ডিগ্ৰী আছে, লগতে 7জন আপোনাৰ মাষ্টাৰ ডিগ্ৰী, 21জন হায়াৰ ছেকেণ্ডেৰী পাছ, 7জন গ্ৰেজুৱেশ্যন আৰু বাকীখিনি HSLC পাছ। মোৰ খুব ভাল লাগিছে যে স্থানীয় শিক্ষিত যুৱক যুৱতীসকল নেচাৰ গাইড ট্ৰেইনিঙত আগবাঢ়ি আহিছে আৰু তেওঁলোকক আমি লোকেল NGO প্লাছ আমাৰ ডিপাৰ্টমেণ্টৰো মানুহ আছে, লগতে ময়ো থাকি তেওঁলোকক প্ৰেক্টিকেল লগতে যিখিনি বেচিক্স যে কেনেকৈ ইকো টুৰিজিম গঢ় দিব লাগে তেওঁলোকক ট্ৰেইনিং দিয়া হৈছে। ৰাইমনাটো নেশ্যনেল পাৰ্ক বুলি ঘোষণা কৰা হ'ল আৰু কিবাও হ'ল। এতিয়া আমি দেখা গৈছে মানে পাব্লিকবিলাক এতিয়াও কিবা যেনে খাট কাটি আছে বা জীৱ জন্তুক মাৰি আছে, এইটোলৈ কি ক'ব? এতিয়া চাওক, আমাৰ ৰাইমনা যদি চাওঁ, ইয়াত ইতিহাস যদি চাওঁ, আমি ৰিপু ৰিজাৰ্ভ আছিলে। ৰিপু ৰিজাৰ্ভ লাষ্ট 200 বছৰৰ যদি ইতিহাস চাই, কেৱল ইয়াতে সেই মানে আপোনাৰ গছ কটাৰ পৰা চিকাৰ কৰাৰ পৰা ইয়াক বিখ্যাত। ব্ৰিটিছৰ দিনত আমাৰ কোচবিহাৰৰ ৰজাসকলেও তেতিয়া চিকাৰ কৰিছিলে। তাৰপিছতো আপোনাৰ কণ্টিনিউ চিকাৰ টিকাৰ গছ কটা এইবিলাক চলি আছে। ডিপাৰ্টমেণ্টে যিমানখিনি পাৰে চেষ্টা কৰিছে কিন্তু পৰা নাই। গতিকে ৰাইজে এটা ধ্বংসই দেখি আহি আছে। ইয়াত খুব বলিষ্ঠ পদক্ষেপ লোৱা ৰাইজে দেখা নাই। কিন্তু সেইকাৰণেতো আজি ৰাষ্ট্ৰীয় উদ্যান ঘোষণা কৰা হৈছে, যাতে যিখিনি বাচি আছে সেই বাচি থকাখিনি ফৰেষ্ট হওক বা বন্য জীৱ জন্তু হওক সেইখিনি থাকি যায়। আৰু ৰাইমনাৰ ভৱিষ্যত এনেকুৱা, ইফালে পিপছু ৱাইল্ড লাইফ চেংচুৰী লগ হৈ আছে, পশ্চিমফালে আপোনাৰ বুকচা টাইগাৰ ৰিজাৰ্ভ আছে, পূবফালে আমাৰ মানাস নেশ্যনেল পাৰ্ক আছে, আকৌ উত্তৰত ৰয়েল মানাস নেশ্যনেল পাৰ্ক আছে, যিটো নেশ্যনেলি আৰু ইণ্টাৰনেশ্যনেলি খুবেই ইম্পৰ্টেণ্ট ঠাই। গতিকে ৰাইজে বুজি পাব কেতিয়া, যেতিয়া ৰাইজৰ লগত দৃঢ়তাৰে কাম কৰিব লাগিব। সেইটো দুখ তেওঁলোকৰো নহয়। মই অকল ৰাইজকে দুখ নিদিওঁ, এইটো মই ভাবোঁ তেওঁলোকৰ লগত খুব মানে ক্ল'জলি কাম কৰিব লাগিব। কথা হ'ল এইবিলাক ঠাইত খুব মানে দৃঢ়তাৰে বা মানে বলিষ্ঠ পদক্ষেপ কোনেও লোৱা হোৱা নাই। এতিয়া মই দেখিছোঁ কিন্তু হ'ব, কাৰণ আজি 22 ছেপ্টেম্বৰত চিফ ছাৰৰ উপস্থিতিত, EM ছাৰৰ উপস্থিতিত 57জনকৈ চিকাৰী চাৰেণ্ডাৰ কৰিছে। নিশ্চয় কিবা এটা মানে এইটো সংকেত দিছে, ভাল সংকেত। ৰাইজে একদম সহজ। চাওক, আপুনি পৃথিৱীত এনেকুৱা এখন ৰাষ্ট্ৰীয় উদ্যান নাই যিখনত যদি ৰাইজে ধ্বংস কৰোঁ বুলি কয় এইটো লগে লগে শেষ হৈ যাব। সেই তাৰ